Hello everyone, কি খবৰ আপোনালোকৰ বহুত দিন হৈ গল ভিডিও বনোৱা নাই আজি ভাবিলো ভিডিও এটাকে বনাও তো মই বৰ্তমান এতিয়া গৈ আছো গোলাঘাট জবৰ নবোদয় বিদ্যালয়লৈ এইটো তাতেতো মই পঢ়িছিলো গম পাই আপোনালোকে আজি তাতে আপোনাৰ ৰূপালী জয়ন্তী পাতিছে সিলভাৰ জুবলি আগষ্টৰ 26 আৰু 27 তাৰিখে তো গৈ আছো এতিয়া তালৈ আৰু এই ভিডিওটো বিশেষকৈ মোৰ লগৰখিনিৰ কাৰণে যোনে যোনে ইয়াত এটেণ্ড কৰিব পৰা নাই Silver Jubilee jone jone attend koribo para nai tohoto karone ei kitu video Hi guys. Itu mana kilo? Kundu. Itu enaknya kamera. Kamera. GoPro. Pani punya pun hari. Loh, waterproof kan. Oh, apa hari guys kau isu? Ame roh, hari kita, baki kita itu sama lagi mana? Hi guys, hi guys. Mano. Hi guys. Hi bro. Subscribe to my channel. Don't forget to subscribe my channel. Subscribe कीजिए, like कीजिए. सासु सुसोए ने सुसोए. केला. तहरु जोर लाल. ए बॉयलर आलोक ना मैं suicide कोई बोले गया तो. बॉयलर आलोक. Suicide कोई बोले गया तो ये. बहुत खुंगिया बोले ये. ये बेल नाले को airbag नो लावो करा. बॉयलर किम गला. Kita pandai kalau saya kalau ya apa lagi? Ding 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 ding. Eti lo kali kali. Ding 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 ding. Eti kumpai kalau saya kalau boleh soalnya. Ding ding ding. Ini udah dibuka lah. Ya kalau pondok kori piti jile. Hei, oi sa, oi. Eke baru kima? Oi, ada pun pasti. Ada pun pasti. Lalain itu saja kalian kau jauh. Oi, mana? Kalau dua kali dia ada yang lima kali. Eh robot kelap, pisau baru monton kau boleh ibu naya. Eh lalu lalu.
আমি নিজকে চাই লওঁ উদয়গীকেইটা উদয়গীলা মইতো আমি নিজৰ জেগাত নীলগি আৰু বুলি এতিয়া নিজৰ তাত নাথাকিলো সেইকাৰণে গম পাইছ নে নীলগি যাবা এই দুটা আহা বুলি আছে এই ওপৰ বাটটো নাই বন্ধ কৰি দিলে এইখন হেৰি মাৰি থোৱা আছে গ্ৰিল মাৰি দিলে একদম মজা ভাল আছে আমি পাইছো ন বাইদেউ নীলগিৰিকেইটা আহ আকৌ এই আগলে হেল্ল' তই আছ ক'ত এইবাৰ নীলগিৰিত যাওঁ নীলগিৰি এইফালে বন্ধ কৰি দিলে নি ভাইটি মই এইফালে যাব নোৱাৰি ন এনেকে যাব লাগিব বাহিৰেদি ফুটাবোৰ নাইকিয়া হৈ গ'ল যে চব বন্ধ কৰি দিলে যে হেল্ল' হাউচত আছো হাউচত নীলগিৰিত আহ পেকেট আছে দেই পুখন আছে হেৰিয়াখনত লৈ ল গাখীৰখনত নহলে ডিম্পলখন কোনোবা ঐ গাড়ীখনৰ বুঢ়ী গৈ বুঢ়ী শুনাব এইফালে গাহৰি আনিবলৈ গৈছো গাহৰি আনিবলৈ গৈছো এই নাই স্কুললৈ আহিলো আহি ব্ৰেকফাষ্টটো কৰিলো কৰি পেলাই এতিয়া গাহৰি আনিবলৈ গৈ আছো এই এইখন হাউলি বজাৰ এই বুঢ়ী ৰুমত আকৌ আ
আমি এটা গাহৰি কিনিবলৈ আহিছো খাতি গ এ তাইছ কি বুলি কয় আমি এটা গাহৰি কি মাংস কিনিব আহিছো তাবি যাম আমি খাম বনাই পলাই এ মার লোকেল আহিছে এই পানী মাইলে বস কি কইলো মালটো ছুটি কইলো লাখ লাখ কোটি কোটি হেৰি বুলি আহিব ন হাই গাইজ আমাক আমাক হেৰি কৰা গাহৰি লবলৈ আহি আছো হা আহি আছো কৈ আছো আহি আছো খাতৰি বজাৰ কৰিবই নাজানো গেলা জেনভিৰ পৰা প্ৰায় 4 কিলোমিটাৰ আঁতৰত হা আজি সানডে হয় আপোনালোকক দেখাই আছো আমি কি কিনিম কি কি নিকিনো বনাবি ভালকৈ দানলো না লোকেল পিঁয়াজ আছে না পিঁয়াজ কিমান হবে 10 টাকা মান দিছিল 20 টাকা দিছিল হেৰি দি বনাই ঔটেঙা দি বনাবি নি হে প্ৰভু কি শুনিছো এইবিলাক চুইচাইড কৰি দিম কেলা বেছি ঢিলা হ'লে বৰ ভাল নহয় বেছি ঢিলা হ'লে কিবা ইউৰিয়া দিয়া দিয়া ঢিলা গাহৰি কিবা কোমল কেলা এয়া আমি লোকেলৰ ঘৰ গৈ আছো বাগানৰ মাজেদি কেনেবা কৈছো খৰিচা আনিবলৈ গৈছো গাহৰিৰ দি খাবলৈ কি কৰিবি হাই গাইজ হাই গাইজ চিলভাৰ জুবলি আমি গেলা হেৰি কৰি আছো জুবলি মনাইছো গেলা সিহঁতি কি মনাইছো আমি চিলভাৰ জুবলি মনাই মেইন চিলভাৰ জুবলি আমি মনাইছো লাহেকে উঠা গেলা কৰো বুলি কৈছা
লপ খুইলে খোলা আছে কি এখানে ইমান গাঠি হব লাগে তুমি মুখুরা নিবি বে না আমি গাঠি যে আমি এখনি মধুরি খালো এজোপা গছৰ গুল নেমুটা চিঙি লৈ গৈছিল এজোপা গছৰ বয়লাও খুছিলে এজোপা গছে এজোপা গছে সেখানে এই গছজোপাক এতিয়া আজি গিৰাই দিয়া যাব এতিয়া বৰি ৰুমত আহিছো বৰিয়া দৰজাখন খুলিছে আৰ্টিফিচিয়েল তেল দৰকাৰ নাই মিঠা তেল নাই যেনেকে মাছৰ তেলে মাছ ভাজে গাহৰি তেলে টেষ্ট কৰিবলৈ আহিলে আমাৰ এজন এইফালে আমাৰ লোকেলে খৈছা দিছে কি মজা খৈছা ঘিউ খাইব বিলাহী এটামান দি দিওঁ